বৰ্তমান মোৰ নতুন এটা ব্লগলৈ আপোনালোক সকলোকে স্বাগত জনাইছোঁ। আৰু আজি ভাবিছোঁ, যিহেতু মই যোৰহাট আহিলোঁ, গতিকে এই যোৰহাটত এইকেইদিন কি কৰোঁ কি নকৰোঁ গোটেইখিনি আপোনালোকক দেখুৱাম, ডেইলি ব্লগ দিবলৈ চেষ্টা কৰিম। গতিকে আজি এতিয়া উঠিলোঁ, শুই উঠিলোঁ, মোৰ চোৰ ধুলোঁ, অলপমান চুলি তুলি ভিজি আছে, এনেকৈ আহিছোঁ আৰু ওলাইছোঁ, মানে যাম এটা শুভ কামতে। আপোনালোকক দেখুৱাম, গোটেই ভিডিঅ'টো শেষলৈকে চাব, তেতিয়া আপোনালোকে গম পাব। গতিকে ব্লগচোন যাম। আৰু দাদা ইতিমধ্যে গ'ল, আৰু এতিয়া পাপা আৰু মই যাম। মাটো দোকানতে থাকে, মাৰ সময় নাথাকে। আৰু এয়া পাপা দিয়া মধুৰী এটা উলিয়াই, এয়া আমাৰ ঘৰৰ মধুৰী, ঘৰৰ মধুৰী। মই মধুৰী খাই বহুত ভাল পাওঁ। আমাৰ তেখেতে নিজৰ কালি লৈ গৈছে পত্নীলে, অৰ্ধাংগিনী লৈ, আৰু পাপাই অৰ্ধাংগিনীলে লৈ গৈছে মধুৰী। আৰু মৰম বুলি কয়, এইটো মৰম থাকিব লাগে বাৰু। অৰ্ধাংগিনী দোকানত আছে কাৰণে কিবা এটা খাব লাগে, তো মায়ে কিবা এটা খাব লাগে কাৰণে লৈ গৈছে। আৰু আমি ওলাই আহিলোঁ ঘৰৰ পৰা, আৰু এইটো হৈছে দৰঙী চুকৰ ৰাস্তা, যোনফালেদি আমাৰ ঘৰলৈ যায়। আৰু এতিয়া আমি ঘৰৰ পৰা আহি আছোঁ মালৱালী ৰাস্তাৰ ফাললৈ। আৰু এইখন হৈছে দৰঙী চুক এল পি স্কুল, আৰু এইখনৰ পৰা আপুনি সোঁহাত ল'ব লাগিব। সোঁহাত ল'লে মালৱালী ৰাস্তাটো পাব, আৰু বাওঁফালে গ'লে মাছৰহাটৰ ৰাস্তাটো পাব। আৰু এইটো হৈছে মালৱালী ৰাস্তা, আৰু ইয়াৰ পৰা অলপ দূৰ আগলৈ গৈ থাকিলে আমাৰ দোকানখনো পায়। আমাৰ দোকানখন আছে দীপাংকৰ বিদ্যাপীঠৰ কাষতে। কি হ'ল ন, তোমাক গুলিয়াইছে? ধুনীয়া লাগিছা তুমি, এনেও ধুনীয়া। আৰু আমি অলপ দূৰ আহি পেলাই এইফালে ৰাগা, ৰিলায়েন্স আৰু ক্ৰেজিহাট পাৰ হৈ আমি মৰিয়নী অভিমুখে যিটো সোঁহাতে ৰাস্তা যায়, সেইটো ৰাস্তাত আমি গতি কৰিম। আৰু এয়া দেখিছেনে, আহি আছোঁ সোঁহাতে আছে প্ৰিন্স অফ ৱেলছ, ব্ৰিটিছৰ দিনৰ এই বহুত বছৰ পুৰণা প্ৰথমখন টেকনিকেল কলেজ অসমৰ। আৰু এয়া দেখিছে পেণ্টালুনছ আছে, এইফালে আইনক্স আছে, গতিকে এই ৰাস্তাটোত বহুতেই বস্তু আছে। আৰু এয়া দেখিছে কে এফ চি, আপোনালোকে যদি আহে যোৰহাটৰ এইফালেদি আহিলেই পাই যাব। আৰু এয়া যে মই কৈছিলোঁ প্ৰিন্স অফ ৱেলছ বুলি, এইখনেই হৈছে তাৰ মেইন গেট। আৰু অলপ দূৰ আহিয়ে পাই দ্বিতীয় অফিচৰ ফ্ৰণ্টতে ৰয়েল এনফিল্ডৰ ডিলাৰটো। হয়, আপোনালোকে ঠিকেই ভাবিছে, আমি আহিছোঁৱেই ৰয়েল এনফিল্ডৰ ডিলাৰলৈ। আৰু এয়া অলপ কাগজ পাতিৰ কাম চলি আছে মোৰ দাদাৰ এটি উপহাৰ নিজলৈ। বহি থাকোঁতে অফিচৰ ভিতৰতে দেখা পালোঁ, চাওক কেনেকৈ আৰম্ভ হৈছিল ৰয়েল এনফিল্ড। আৰু এইখনেই হৈছে আমাৰ ঘৰৰ 4 নম্বৰ সদস্য, মানে বাইক গাড়ীৰ ভিতৰত 4 নম্বৰ সদস্য। তাৰ খুবেই মন গৈ আছিলে এখন নতুন বাইক কিনিবলৈ, কিয়নো কেইবছৰমানৰ পিছত আৰু বাইক চলোৱাৰ হেঁপাহটো কমি যাব, গতিকে সি ভাবিলে এখন কিনিয়ে লওঁ। আৰু বাইকখনৰ নাম হৈছে ৰয়েল এনফিল্ড হাণ্টাৰ 350। আৰু এইখন খুব কমফৰ্টেবল বাইক হয়, চিটি বাইক হয়, আপোনালোকেও যদি বিচাৰে কিনিব পাৰে। 2.1 লাখৰ ভিতৰত আপোনালোকে এইখন বাইক পাই যাব। আৰু এয়া আমাৰ হিৰো ওলাই আহিল, আৰু সি গ'ল তেল ভৰাবলৈ। পাপাই মই অলপ দেৰি ৰ'লোঁ, কিয়নো ঘৰত ভাত বনাবলৈ মন যোৱা নাই, আৰু এতিয়া আৰু ঘৰত খাবলৈও মন যোৱা নাই। বাহিৰতে আমি ভাবিলোঁ কিবা এটা খাই যাওঁ। গুচি গ'ল যে সি, আমাকে নেদেখিলে। আগত গৈ তাক আমি লগ কৰিলোঁ, আৰু আমি ক'ত খামগৈ তাক জনালোঁ। আৰু এইফালেদি আপোনালোকে গড়ালি অভিমুখেদি গৈ থাকিলে বাওঁহাতেদি ঘূৰি দিব, আৰু বাওঁহাতেদি ঘূৰি আহিলে আমি য'ত গৈ আছোঁ লিটল চাউথ, ডাল লিটল চাউথ, মানে এইখন হৈছে চাউথ ইণ্ডিয়ান ডিশ্বেজ উপলব্ধ এখন ৰেষ্টুৰেণ্ট। আৰু এয়া আহি পালোহি, ইয়াৰ চাউথ ইণ্ডিয়ান ডিশ্বেজবোৰ বহুত বেছি টেষ্টি। আপোনালোক যদি কেতিয়াবা যোৰহাট আহে ইয়ালৈ কিন্তু আহিব এবাৰ দেই। আৰু এয়া হৈছে লিটল চাউথ, আৰু ইয়াৰ অ'নাৰ কেইজনো হৈছে চাউথৰে, আৰু ইয়াত যিকেইজনে বনায় কাৰিকৰ তেওঁলোকো হৈছে চাউথৰ, সেইকাৰণে একদম পিয়ৰ দাক্ষিণাত্যৰ সোৱাদ পোৱা যায়। আৰু এইমাত্ৰ আহি ঘৰ সোমালোহি, তাতে গোটেই দিনটো গ'ল, ভাগৰ লাগি গ'ল। আৰু সেয়া নেক্সট ব্লগত আপোনালোকক আকৌ লগ পাম, আজিলৈ আহিছোঁ দেই, বাই বাই।